আমাৰ সমগ্ৰ ভাৰতবৰ্ষৰ লগতে আমাৰ অসমতো লোকসভা নিৰ্বাচনৰ আগমুহূৰ্তত আমি আজি এই বৃহৎ যোদ্ধা অনুষ্ঠানৰ লগতে আমাৰ যিসকল বুথৰ কাৰ্যকৰ্তা আছে তেখেতসকলৰ সন্মিলন কাৰ্যসূচী আমি ইয়াতে লৈছিলোঁ। আৰু দেখিছে ইতিমধ্যে আমাৰ বুথৰ কাৰ্যকৰ্তাসকল ইয়াতে উপস্থিত আছে, প্ৰত্যেকটো বুথৰ সভাপতিসকল ইয়াত উপস্থিত আছে, আমাৰ যিসকল শক্তি প্ৰমুখ আছে, যিসকলে বুথৰ লগত জড়িত হৈ পেলাই দায়িত্ব পালন কৰে সাংগঠনিকভাৱে, তেওঁলোক ইয়াত উপস্থিত আছে। আৰু আটাইতকৈ ভাল কথাটো হৈছে যে প্ৰায় ৩০০তকৈ অধিক লোক ইয়াতে আজি যোগদান কৰিবৰ কাৰণে আজি উপস্থিত হৈছে। আমাৰ প্ৰাৰ্থীটোক সন্মান জনাই পেলাই ইয়াতে কংগ্ৰেছ দলৰো মানুহ আহিছে, ইয়াতে বিভিন্ন ছাত্ৰ সংগঠনৰ যেনেকৈ অসম শান্তি ছাত্ৰ সন্থাৰ নেতাসকল আহিছে। ইতিমধ্যে মৰম তাঁতী জিলা পৰ্যায়ৰ এজন নেতা আমাৰ ইয়াতে যোগদান কৰিছে তেওঁলোক সতীৰ্থসকলৰ লগত, ঠিক তেনেকৈ জে ৱাই চি পিৰ পৰা আহিছে, কংগ্ৰেছৰ পৰা অধিককৈ অধিক মানুহ আমাৰ মাজত আহিছে আজি যোগদান কৰিবৰ কাৰণে। তো গতিকে আমাৰ দৃঢ় বিশ্বাস যে আগন্তুক যি লোকসভা নিৰ্বাচন হ'ব, আমাৰ তিনিচুকীয়া বিধানসভা সমষ্টিয়ে প্ৰত্যেকটো নিৰ্বাচনতে আটাইতকৈ বেছি ভোট প্ৰদান কৰি আহিছে আমাৰ লোকসভাৰ ভিতৰত। জনগোষ্ঠী সংগঠনত ইমান দিন মই সমাজৰ কাৰণে সময় দিলোঁ, আৰু এটা সময় থাকে এটা সংগঠনৰ। গতিকে মই নিজে ভাবিলোঁ যে মই এতিয়া আৰু এটা যেতিয়া আমাৰ বিজেপি চৰকাৰ চলি আছে আৰু আমাৰ দুখীয়া ৰাইজৰ কাৰণে বহুতখিনি কৰি আছে, গতিকে সঞ্জয় ৰাও ইয়াত আছে, গতিকে ময়ো ভাবিলোঁ যে আমি যে বিজেপি চৰকাৰত অন্তৰ্ভুক্ত হয় আমাৰ দুখীয়া যিখিনি ৰাইজ আছে কিঞ্চিত হ'লেও যদি আমি আৰু ৰাজনৈতিকভাৱে সহায় কৰিব পাৰিম, সেই উদ্দেশ্য লৈ মই আজি যোগদানটো কৰিম। আমাৰ সমগ্ৰ ভাৰতবৰ্ষৰ লগতে আমাৰ অসমতো লোকসভা নিৰ্বাচনৰ আগমুহূৰ্তত আমি আজি এই বৃহৎ যোদ্ধা অনুষ্ঠানৰ লগতে আমাৰ যিসকল বুথৰ কাৰ্যকৰ্তা আছে তেখেতসকলৰ সন্মিলন কাৰ্যসূচী আমি ইয়াতে লৈছিলোঁ। আৰু দেখিছে ইতিমধ্যে আমাৰ বুথৰ কাৰ্যকৰ্তাসকল ইয়াতে উপস্থিত আছে, প্ৰত্যেকটো বুথৰ সভাপতিসকল ইয়াত উপস্থিত আছে, আমাৰ যিসকল শক্তি প্ৰমুখ আছে, যিসকলে বুথৰ লগত জড়িত হৈ পেলাই দায়িত্ব পালন কৰে সাংগঠনিকভাৱে, তেওঁলোক ইয়াত উপস্থিত আছে। আৰু আটাইতকৈ ভাল কথাটো হৈছে যে প্ৰায় ৩০০তকৈ অধিক লোক ইয়াতে আজি যোগদান কৰিবৰ কাৰণে আজি উপস্থিত হৈছে। আমাৰ প্ৰাৰ্থীটোক সন্মান জনাই পেলাই ইয়াতে কংগ্ৰেছ দলৰো মানুহ আহিছে, ইয়াতে বিভিন্ন ছাত্ৰ সংগঠনৰ যেনেকৈ অসম শান্তি ছাত্ৰ সন্থাৰ নেতাসকল আহিছে। ইতিমধ্যে মৰম তাঁতী জিলা পৰ্যায়ৰ এজন নেতা আমাৰ ইয়াতে যোগদান কৰিছে তেওঁলোক সতীৰ্থসকলৰ লগত, ঠিক তেনেকৈ জে ৱাই চি পিৰ পৰা আহিছে, কংগ্ৰেছৰ পৰা অধিককৈ অধিক মানুহ আমাৰ মাজত আহিছে আজি যোগদান কৰিবৰ কাৰণে। তো গতিকে আমাৰ দৃঢ় বিশ্বাস যে আগন্তুক যি লোকসভা নিৰ্বাচন হ'ব, আমাৰ তিনিচুকীয়া বিধানসভা সমষ্টিয়ে প্ৰত্যেকটো নিৰ্বাচনতে আটাইতকৈ বেছি ভোট প্ৰদান কৰি আহিছে আমাৰ লোকসভাৰ ভিতৰত। জনগোষ্ঠী সংগঠনত ইমান দিন মই সমাজৰ কাৰণে সময় দিলোঁ, আৰু এটা সময় থাকে এটা সংগঠনৰ। গতিকে মই নিজে ভাবিলোঁ যে মই এতিয়া আৰু এটা যেতিয়া আমাৰ বিজেপি চৰকাৰ চলি আছে আৰু আমাৰ দুখীয়া ৰাইজৰ কাৰণে বহুতখিনি কৰি আছে, গতিকে সঞ্জয় ৰাও ইয়াত আছে, গতিকে ময়ো ভাবিলোঁ যে আমি যে বিজেপি চৰকাৰত অন্তৰ্ভুক্ত হয় আমাৰ দুখীয়া যিখিনি ৰাইজ আছে কিঞ্চিত হ'লেও যদি আমি আৰু ৰাজনৈতিকভাৱে সহায় কৰিব পাৰিম, সেই উদ্দেশ্য লৈ মই আজি যোগদানটো কৰিম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।